সকলোকে গুড মৰ্ণিং গাইছ মই এতিয়া যাই আছোঁ ঘৰৰ পৰা ৰুম চাবৰ কাৰণে ঠিক আছে আমাৰ দোকানখনৰ সম্পূৰ্ণ বস্তু ৰেডি হৈছে এটা বস্তুৱে ৰেডি হোৱা নাই সেইটো হৈছে ৰুম আৰু ৰুম এটা ৰেডি হৈছিল আৰু শনিবাৰে মই আহোঁতে ৰুমটো চাই মেলি আহিলোঁ তাৰপিছত ৰুমটো মালিকজনে নিদিয়া হ'ল আৰু যোৱাকালি মই নহ'লোঁ ঠিক আছে আৰু যোৱাকালি ভাগিনাই মানা কৰিলে কৈছোঁ সোমবাৰে আহিবি সোমবাৰে ৰুমটো চাম মই এতিয়া ঘৰত আছোঁ শুই উঠিলোঁ আৰু পাপায়ো শুই উঠিল চুল যাব টাইম হল মোৰো যাব টাইম হল ভাত চাত খাই থাকোঁ ভাত চাত খাই মিলি মই যাওঁ আৰু দিনটো কত কি কোনো গেৰাণ্টি নাই দিনটো কত কি হওয়া কোনো গেৰাণ্টি নাই ঠিক আছে যোনে মোৰ চেনেলটো চেনল সাবস্ক্রাইব নাই প্লিজ চেনলক্রাইব কৰিব ফেসবুক পেজটো কল কইনাই দিলে মোক ভাত ঠিক আছে ৰঙালাও আলু চয়াবিনৰ চব্জি আৰু পাপাই খাই আছে এইফালে চাহ ৰৈকেইটা ভাত খাই মই এতিয়া যাম ৰুম চাব আৰু পাপা যাব স্কুল হয়নে নহয় অঁ মই ৰুমত যাম তুমি স্কুল যাবি দেই স্কুল সৈতি নকৰবি কল কইনাই দিলে মোক ভাত ঠিক আছে ৰঙালাও আলু চয়াবিনৰ চব্জি আৰু পাপাই খাই আছে ইফালে চাহ ৰৈকেইটা ভাত খাই মই এতিয়া যাম ৰুম চাব আৰু পাপা যাব স্কুল হয়নে নহয় অঁ মই ৰুমত যাম তুমি স্কুল যাবি দেই স্কুল ক্ষতি নকৰবি বন্ধুসকল ৰুম চাই আহিলোঁ আৰু ৰুমটো ভালেই পালোঁ বাৰু পঁচিছশ টকাত ৰুম আৰু টেট তাকে কমত ৰুম নাপাক একো অলপ বাহল বহল ৰুম হয় বন্ধুসকল আমি হেল্ল' বাইদেউৰ ঘৰত চিলিণ্ডাৰ নিব ঠিক আছে আৰু ৰুম সকলো ঠিক হৈ গ'ল আৰু বাইদেউৰ ঘৰৰ পৰা চিলিণ্ডাৰটো লৈ যাওঁ আৰু আজি আমি তাতে শ্বিফ্টিং হ'ম গাড়ীখনো ঠিক কৰিলোঁ আকৌ গাড়ীখনে ভাড়া ল'ব পাঁচশ টকা বোলে ঠেলা গাড়ীখন উঠাব লাগিব আৰু অলপ বজাৰ কৰিব আছে আৰু পাংখা নাই ৰুমৰ পাংখাও নিব লাগিলে আৰু ৰুমৰ ভাড়াও বহুত পঁচিছশ টকা ভাড়া পঁচিছশ টকা ভাড়া হ'লেও লৈছোঁ আৰু লাইনৰ বিল চিলেকশ্যন বন্ধু অকল গৰম কেনেকুৱা আজি আৰু ইয়াৰ পৰা যাব সময় হ'ল আমাৰো আৰু বস্তু বস্তু চব ৰেডি হৈ গ'ল ঠেলা গাড়ীখনো ঠিক কৰি আনিলোঁ ঠিক কৰি আনিলোঁ মানে ঠেলা গাড়ীখন অলপমান ঠিক কৰিব আছিল আৰু চাফা চুফা কৰাই নাই ভালদৰে কৰিলোঁ গৰমৰ কাৰণে এক্সেজ হোৱা নাই আৰু ঠেলা গাড়ীখন বাহিৰত এনেকৈ আছে ঠেলা গাড়ীখন আৰু এইগিলা প্লেট চেট টকা ফক্কা এইগিলা লগাই দিলোঁ এইখিনি আৰু ইয়াৰ পৰা আমি যাম চিফটিং হ'ম ভাবোৰ মই যাই আছোঁ এতিয়া গাড়ী এখন মাতিছোঁ চাৰে তিনিটামানত আহিব আৰু আহিলেই উঠাই মেলি যাম ইয়াৰ পৰা দেই